এয়া হৈছে ভাৰতবৰ্ষৰ আটাইতকৈ দীঘল দলং ধলা শদিয়া ডঃ ভূপেন হাজৰিকা সেতু বিশ্ব বৰেণ্য শিল্পী ভূপেন হাজৰিকাদেৱে যিহেতু শদিয়াত জন্মগ্ৰহণ কৰিছিল তেখেতৰ নামেৰে এই দলংখন নামাকৰণ কৰা হয় এই দলংখন দুহেজাৰ এঘাৰ চনৰ নৱেম্বৰ মাহত নিৰ্মাণ কাৰ্য আৰম্ভ হয় আৰু দুহেজাৰ সোতৰ চনৰ ছাব্বিছ মে' তাৰিখে ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই দলংখন ৰাইজৰ কাৰণে মুকলি কৰি দিয়ে এই দলংখনে অসম আৰু অৰুণাচলক সংযোগ কৰিছে এই দলংখনৰ নিৰ্মাণত প্ৰায় এহেজাৰ কোটি টকা খৰচ কৰা হৈছিল এই দলংখনত প্ৰায় এশ তিৰাশীটা খুটা আছে এই দলংখনৰ দৈৰ্ঘ হৈছে ন দশমিক এক পাঁচ কিলোমিটাৰ শদীয়া সমষ্টিৰ প্ৰাক্তন বিধায়ক জগদীশ ভূঞা ভাৰতবৰ্ষৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী আৰু মনমোহন সিং ডাঙৰীয়াকো এই দলংখনৰ নিৰ্মাণৰ বাবে যোগোৱা অৰিহণাৰ বাবে অসমবাসীয়ে সদায় মনত ৰাখিব